কৰি লৈছো যেমান ভিজলিও ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল বি ব্লগস একদম ধুনিয়া ঠাই এটাত মানে যাব ওলাইছো যেহেতু ৰ'দ আৰু গৰমৰ দিন এনেকুৱা গৰমৰ দিনত এনেকুৱা ৰ'দৰ তাপত মানে এটা ঠাণ্ডা জায়গাত যাব ওলাইছো য'ত মানে চাই থাকক ভিডিওটো শেষলৈ অলপ স্কিপ নকৰাকৈ একদম ধামাকা ভিডিও এটা হ'বলৈ গৈ আছে তাৰ আগত ভিডিওটো এটা লাইক কৰি লওক আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তো বলক দেৰি কৰি নাথাকো জায়গা দূৰ আছে যাত্ৰা আৰম্ভ কৰো Ladies and gentlemen, I am back. Make some noise for the Desi Boys! তো ফাইনালি আমি আহি আধাবাদ পালো মানে জালুকবাৰী অভাৰব্ৰিজৰ ওপৰত আছো ইয়াৰ পৰা আৰু প্ৰায় 1.5 ঘণ্টাৰ ৰাস্তা আমাৰ বাকি আছে এতিয়া মানে আমি ডাইৰেক্ট যাম সেই ধুনিয়া ঠাইখিনিলৈ আমাৰ লক্ষ্য স্থানলৈ তো তাৰ পৰা যেতিয়া ৰিটাৰ্ণ হ'ম তেতিয়া ৰাস্তাত যিমান ভাল ঠাই পাম সেইটো এটা হ'ব নেক্সট ব্লগ তো ৰ'দত ৰখি টাইম নষ্ট কৰি নাথাকো বলক গৈ থাকো আহি থাকোঁতে মানে ৰাস্তাত বিৰাট বৰষুণ দিলে সেইফালৰ পৰা আহি থাকোঁতে তো ইয়াত অলপ ৰখিছোঁ সেইফালে এটা ঘৰ আছে সেই ঘৰটোত ৰখিলোঁ চাহ বাগানৰ ওচৰত ৰখি মানে কাপোৰটো চেঞ্জ কৰি ল'লোঁ কাৰণ পেণ্ট চাৰ্ট ভিজালে যাওঁতে বিৰাট অসুবিধা হ'ব তাত গৈ যি কাপোৰেৰে পানীত নামিম সেই কাপোৰটো মানে ইয়াতে পিন্ধিয়ে ল'লোঁ কাৰণ বৰষুণত ভিজিমে যিহেতু ড্ৰেছ পুৰা চেঞ্জ কৰি লৈছোঁ যেমান ভিজলিও বৰষুণ আহিলে আৰু যাই থাকোঁ তো ফাইনেলি আহি পালোঁ আমি আৰু ক'ত আহিছোঁ এতিয়াহে ক'ম তাত আমি বাইকখন পাৰ্কিং কৰিলোঁ আৰু টিকেট ল'লোঁ মানে পাৰ পাৰ্চন এণ্ট্ৰি ফিজ 10 টকা লগত যিহেতু আছে তো 20 টকা দি আমি টিকেটটো লৈ ল'লোঁ আমি আহিছোঁ বাৰেগাঁও চলকা ৱাটাৰফল একদম ধুনীয়া প্লেচ চাউণ্ড শুনিছোঁৱেই ইয়াৰ পৰা তো ওচৰত গৈ খুব ধুনীয়াকৈ দেখাম আৰু চাম অলপ বেলেগতকৈ বেলেগ ধৰণে অলপ বেলেগ ষ্টাইলত দেখাব চেষ্টা কৰিম বলক গৈ থাকোঁ ইয়াৰ পৰা অলপ মানে দেখাই দিলোঁ খুব সুন্দৰ এটা পৰিৱেশ তো এতিয়া তাত যাম ওচৰত I love you all! একদম সাংঘাতিক খুব ধুনীয়া ঠাই আহিব যদিও দেৰি হ'ল প্ৰায় 9:30 ঘৰৰ পৰা আহিছোঁ 1:30 বজাত পাইছোঁ প্ৰায় 3.5 ঘণ্টা 4 ঘণ্টা গৈছে কিন্তু জাগা একদম বেছি ধুনীয়া পানীৰ মাতত চাগে ইয়াত নুশুনিব ভালদৰে একদম মজা আৰু সুন্দৰ ৱাটাৰফল এনেকুৱা ৱাটাৰফল কেতিয়াও দেখা নাছিলোঁ কিন্তু ইয়াত বিৰাট চিঞৰি ক'ব লাগিব কাৰণ পানীৰ মাত্ৰাটো বহুত বেছি সেইকাৰণে চাগে আপোনালোকে নুশুনিব একদম ধুনীয়া আৰু মজা জাগা এতিয়া আমি পানীত নুমিম যা আগত যা পাঁচটা দেখি থাকে বিরাট পিছল বসু দে উঠে নুঠা গিয়া
छैया सारे इश्क की जान चल छैया তো বাৰেগাঁও চলকা ৱাটাৰফল ভিডিঅ'টো মানে ইমানতে সামৰণি কৰিম আজি ঘৰৰ পৰা নলবাৰীৰ পৰা 3.5 ঘণ্টা বাট অতিক্ৰম কৰি ইয়ালৈ আহিছোঁ ভিডিঅ' বনাইছোঁ গতিকে প্লিজ লাইক এটা কৰি দিব আৰু যদি চেনেলটোত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আহোঁতে ৰাস্তাৰ ভিডিঅ' বেছি বনোৱা নহ'ল কাৰণ দেৰি হ'ব বুলি এতিয়া যাওঁতে ৰাস্তাত যিমান ভাল ঠাই পোৱা যাব নেক্সট ডে আপলোড কৰিম তো লগ পাই আছোঁ এটা নেক্সট ব্লগৰ সৈতে